অযোধ্যাত হিন্দু মুসলমানৰ প্ৰতিযোগিতা। অযোধ্যাত নিৰ্মাণ হ'ব ভাৰতৰ আটাইতকৈ ডাঙৰ মছজিদ। ৰাম মন্দিৰক পিছপেলাই মুছলমান সমাজে নিৰ্মাণ কৰিব বৃহৎ মছজিদ। তাজ মহলতকৈ দৃষ্টিনন্দন শোভাৰে নিৰ্মাণ কৰিব মছজিদটো। মছজিদটোৰ ভেটি স্থাপন কৰিব মক্কাৰ ইমামে। 2024 চনৰ 22 জানুৱাৰীত অযোধ্যাত ৰাম মন্দিৰ উদ্বোধন হ'ব। ইফালে অযোধ্যাত মছজিদৰ আধাৰশিলা স্থাপনৰ খবৰো পোহৰলৈ আহিছে। ৰাম নগৰীৰ পৰা প্ৰায় 25 কিলোমিটাৰ দূৰত্বত অৱস্থিত এই মছজিদৰ ভেটি স্থাপন কৰিব মক্কাৰ ইমাম আব্দুল ৰেহমান আল সুদাইছে। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ অনুসৰি শুকুৰবাৰে মুম্বাই বিজেপি নেতা হাজী আৰাফত শেখৰ উদ্ধৃতি দি এই তথ্য প্ৰদান কৰে। হাজী আৰাফত শেখক মছজিদ উন্নয়ন সমিতিৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে। তেওঁ কয় যে মছজিদটোৰ নাম হ'ব মহম্মদ বিন আব্দুল্লাহ। বিশ্বৰ সৰ্ববৃহৎ কোৰাণ মছজিদটোত ৰখা হ'ব। আৰাফত শেখে কয় যে অযোধ্যাত নিৰ্মাণ হ'বলগীয়া মছজিদ ভাৰতৰ সৰ্ববৃহৎ মছজিদ হ'ব। 21 ফুট ওখ আৰু 36 ফুট বহল বিশ্বৰ সৰ্ববৃহৎ কোৰাণ ইয়াত ৰখা হ'ব। মছজিদৰ চৌহদত কেন্সাৰ চিকিৎসালয়, বিদ্যালয়, সংগ্ৰহালয় আৰু পুথিভঁৰাল নিৰ্মাণ কৰা হ'ব। ইয়াত এখন নিৰামিষ হোটেল নিৰ্মাণ কৰা হ'ব। যতিয়ালৈ অহা লোকসকলক বিনামূলীয়াকৈ খাদ্য যোগান ধৰা হ'ব। সমান্তৰালকৈ মছজিদ সমিতিৰ অধ্যক্ষই কয় তাজ মহলতকৈ মছজিদৰ গাঁথনি অধিক ধুনীয়া দেখা যাব। মছজিদত ডাঙৰ ডাঙৰ ফোৱাৰাৰ স্থাপন কৰা হ'ব, যিটো সন্ধিয়াৰ পৰা চলিবলৈ আৰম্ভ কৰিব আৰু ইয়াৰ লগে লগেই নামাজ আৰম্ভ হ'ব আৰু এই দৃশ্যটো সকলোৰে বাবে নান্দনিক হৈ পৰিব। সমান্তৰালকৈ বিশ্বৰ প্ৰতিটো ধৰ্মৰ লোক এই স্থানলৈ আহিব পাৰিব। ডিজিটেল ডেস্ক, অসম লাইভ 24। অযোধ্যাত হিন্দু মুছলমানৰ প্ৰতিযোগিতা। অযোধ্যাত নিৰ্মাণ হ'ব ভাৰতৰ আটাইতকৈ ডাঙৰ মছজিদ। ৰাম মন্দিৰক পিছপেলাই মুছলমান সমাজে নিৰ্মাণ কৰিব বৃহৎ মছজিদ। তাজ মহলতকৈ দৃষ্টিনন্দন শোভাৰে নিৰ্মাণ কৰিব মছজিদটো। মছজিদটোৰ ভেটি স্থাপন কৰিব মক্কাৰ ইমামে। 2024 চনৰ 22 জানুৱাৰীত অযোধ্যাত ৰাম মন্দিৰ উদ্বোধন হ'ব। ইফালে অযোধ্যাত মছজিদৰ আধাৰশিলা স্থাপনৰ খবৰো পোহৰলৈ আহিছে। ৰাম নগৰীৰ পৰা প্ৰায় 25 কিলোমিটাৰ দূৰত্বত অৱস্থিত এই মছজিদৰ ভেটি স্থাপন কৰিব মক্কাৰ ইমাম আব্দুল ৰেহমান আল সুদাইছে। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ অনুসৰি শুকুৰবাৰে মুম্বাই বিজেপি নেতা হাজী আৰাফত শেখৰ উদ্ধৃতি দি এই তথ্য প্ৰদান কৰে। হাজী আৰাফত শেখক মছজিদ উন্নয়ন সমিতিৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে। তেওঁ কয় যে মছজিদটোৰ নাম হ'ব মহম্মদ বিন আব্দুল্লাহ। বিশ্বৰ সৰ্ববৃহৎ কোৰাণ মছজিদটোত ৰখা হ'ব। আৰাফত শেখে কয় যে অযোধ্যাত নিৰ্মাণ হ'বলগীয়া মছজিদ ভাৰতৰ সৰ্ববৃহৎ মছজিদ হ'ব। 21 ফুট ওখ আৰু 36 ফুট বহল বিশ্বৰ সৰ্ববৃহৎ কোৰাণ ইয়াত ৰখা হ'ব। মছজিদৰ চৌহদত কেন্সাৰ চিকিৎসালয়, বিদ্যালয়, সংগ্ৰহালয় আৰু পুথিভঁৰাল নিৰ্মাণ কৰা হ'ব। ইয়াত এখন নিৰামিষ হোটেল নিৰ্মাণ কৰা হ'ব। যতিয়ালৈ অহা লোকসকলক বিনামূলীয়াকৈ খাদ্য যোগান ধৰা হ'ব। সমান্তৰালকৈ মছজিদ সমিতিৰ অধ্যক্ষই কয় তাজ মহলতকৈ মছজিদৰ গাঁথনি অধিক ধুনীয়া দেখা যাব। মছজিদত ডাঙৰ ডাঙৰ ফোৱাৰাৰ স্থাপন কৰা হ'ব, যিটো সন্ধিয়াৰ পৰা চলিবলৈ আৰম্ভ কৰিব আৰু ইয়াৰ লগে লগেই নামাজ আৰম্ভ হ'ব আৰু এই দৃশ্যটো সকলোৰে বাবে নান্দনিক হৈ পৰিব। সমান্তৰালকৈ বিশ্বৰ প্ৰতিটো ধৰ্মৰ লোক এই স্থানলৈ আহিব পাৰিব। ডিজিটেল ডেস্ক, অসম লাইভ 24।